ভাল এইটো অকল কাজিৰঙা বুলি নহয় অসমবাসীৰ কাৰণে খুব ভাল খবৰ এইটো যে মানে যথেষ্ট চেষ্টা কৰা হৈছিলে যে গড় হত্যাটো বন্ধ হওক আৰু আমাৰ মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে যথেষ্ট গুৰুত্ব দিছিলে, সদায় কৈ থাকে যে এইটো যেনেকে নহয় এইটো বন্ধ কৰিব লাগে। আগত দুটা হৈছিলে, তাৰ আগৰ বছৰ দুটা হৈছিলে, কিন্তু এইবছৰ দেখা গ'ল যে 2022ত জিৰ' মতলব যথেষ্ট ভাল এইটো। আৰু ইয়াৰ কাৰণে আমাৰ যিখিনি ষ্টাফ আছে তলৰ কৰ্মী বনকৰ্মী ৰেঞ্জ অফিচৰ পৰা প্ৰমুখ্যে ফৰেষ্ট গাৰ্ড বা যিখিনি আমাৰ ৱাচ এণ্ড ৱাৰ্ড থাকে খেজুৱেল ৱৰ্কাৰ্ছ আছে, তাৰপিছত আমাৰ ACFবিলাক DFO সকলোৰে প্ৰচেষ্টা তাত কম্পাউণ্ডেড বাই আমাৰ যিখিনি পুলিচ কৰ্মী আছে ইয়াত স্পেচিয়েল ৰাইনো টাস্ক ফৰ্চৰ ল'ৰা ছোৱালী যিখিনি আছে SPবিলাকৰ নেতৃত্বত যিবিলাক আমাৰ অভিযান চলোৱা আৰু আমাৰ স্পেচিয়েল ৰাইনো টাস্ক ফৰ্চ আমাৰ ইয়াত এডিচনেল SP নাথ আছে, যথেষ্ট কষ্ট কৰিছে, সকলোৱে কষ্ট কৰিছে আৰু ওপৰৰ পৰা যথেষ্ট আমাক কৈ আছিলে যে যিকোনো মানে কোনো পদে মানে যাতে এইটো ইয়াত পচিং নহয় আৰু সেইটো চবৰে ভাল হোৱা খবৰ, এইটো চবে ভাল পাইছে, সেইটো চলি আছে, এইটো চলি থাকিব। কাৰণ আমি কিছুমান পৰ্যায়ৰ যিখিনি আছে যে লাষ্ট 21ৰ লাষ্টৰ পিনে যিটো পচিং হৈছিলে তাৰ প্ৰায় 8জন আছামী কৰাত কৰা আছে, দুজনতো মৰিয়ে থাকিলে। তো লাষ্ট আমাৰ 29 তাৰিখেও এজন ধৰি অনা আছে বিশ্বনাথ চাৰিআলিৰ পৰা। কাৰণ আপুনি জানে যে আমাৰ প্ৰায় নৰ্দাৰ্ণ বেংকটো এইটো হটস্পটৰ নিচিনা, কাৰণ তাৰ পৰা বাহিৰৰ পৰা আহে মানুহ, তাত শ্বেল্টাৰ লয়, তেওঁলোকে সোমাই আহে, ভেৰি ইজি টু ক্ৰছ ব্ৰহ্মপুত্ৰ নদী ক্ৰছ হৈ ইয়াত জাৰ্ণিৰ মাজত সোমাই তেওঁলোকে লুকাই তেওঁলোকে নিজৰ ব্যৱস্থা হেৰি কৰে। আৰু আজিকালিতো বহুত ছফিষ্টিকেটেড হৈ গৈছে পদ্ধতিবিলাক, গতিকে সেইবিলাক ৰোধ কৰাটো যথেষ্ট আমাৰ দিনে নিশাই পহৰা চলি আছে। আৰু গোটেই সামগ্ৰিকভাৱে মই ভাবোঁ যে মানে যথেষ্ট উৎসাহী আমাৰ কৰ্মীবিলাক, ফৰেষ্টৰ ষ্টাফবিলাক, অফিচবিলাক, পুলিচৰো তেওঁলোকে আমি সহায় সহযোগ পাই আছোঁ তেওঁলোকক। এইটো একচুৱেলি যিটো আমাৰ জানুৱাৰী মাহত ডিটেকশ্যন হৈছিলে এইটো এলেকিন্দি খুন্দা বুলি যিটো বিল তাৰে ওচৰত, সেইটোৰ পশ্চিমটো হৈছিলে আমাৰ 21ৰ ডিচেম্বৰ মাহৰ একদম লাষ্টৰ পিনে হৈছিলে এইটো। কিন্তু কাৰ্কাছটো পিছত ডিকম্প'জ বডিটো মানে ৰিকভাৰ হৈছিলে বা ডিটেকশ্যন হৈছিলে 20 নে 21 জানুৱাৰীত হৈছিলে, আৰু সেইটো কেছটো তেনেকৈ ৰেজিষ্টাৰ কৰা হৈছিলে। কিন্তু পিছত পৰ্যায়ক্ৰমে ইনভেষ্টিগেশ্যন কৰোঁতে ওলাই গ'ল যে এইটো একচুৱেলি ডিচেম্বৰৰ লাষ্টৰ পিনে এইটো হৈছিলে, গতিকে সেইকাৰণে 22 চনত শূন্য। আৰু ডেফিনেটলি এইটো বহুত ডাঙৰ চ'ৰ্চ অফ ইনস্পিৰেশ্যন এনকাৰেজমেণ্ট গোটেই অসমবাসীৰ কাৰণে, আৰু আমাৰ ফৰেষ্টৰ লগত জড়িত হৈ থকা মানে কাজিৰঙা সুৰক্ষা দিয়া যিখিনি কৰ্মী আছে পুলিচৰ পৰা আদি কৰি আমাৰ ফৰেষ্টৰ বা বন বিভাগক যথেষ্ট উৎসাহিত কৰিছে, আৰু অসমবাসীয়ে এইটো প্ৰাউড ফিল কৰিছে এতিয়া। আৰু তাৰে আমি বিশেষকৈ ক্ৰেডিট দিবলৈ আমাৰ মাননীয় চিফ মিনিষ্টাৰ মহোদয়ক, তেখেতে যথেষ্ট গুৰুত্ব দি আছে এইটো দিশত।